এই মুহূৰ্তত মই উপস্থিত হৈছি ধেমাজি জিলাৰ পানবাৰীৰ অসম অৰুণাচল সীমান্তত। যোৱাকালি যি এক বৰ্বৰ ঘটনা সংঘটিত হ'ল, অৰুণাচলী দুৰ্বৃত্তৰ গুলীত দুজন, আচলতে অসমৰ তথা ধেমাজি জিলাৰ দুজন ব্যক্তি নিহত হ'ল। সেই স্থানত এই মুহূৰ্তত মই উপস্থিত হৈছোঁ আৰু এই স্থান এই মুহূৰ্তত বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিয়ে পৰিদৰ্শন কৰি পৰিস্থিতি বুজ লোৱা পৰিলক্ষিত হৈছে। বৰ্তমানেও এই অঞ্চলত এক চেপা উত্তেজনাই বিৰাজ কৰা পৰিলক্ষিত হৈছে। কাৰণ ক'ব লাগিব, অৰুণাচলী দুৰ্বৃত্তৰ গুলীত অসমৰ দুজন ব্যক্তি নিহত হোৱাৰ পিছতে আচলতে সমগ্ৰ ৰাজ্যতে সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰাৰ সমান্তৰালভাৱে বিভিন্ন ৰাজনৈতিক অৰাজনৈতিক দল সংগঠনে ঘটনাস্থলী পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ লোৱা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত বিভিন্ন শ্লোগানেৰে এক উত্তাল পৰিৱেশ সৃষ্টি কৰা পৰিলক্ষিত হৈছে। এনেদৰে প্ৰতিবাদমুখৰ হৈ পৰা পৰিলক্ষিত হৈছে এই যি পানবাৰী অঞ্চল, এই পানবাৰী অঞ্চল অসম অৰুণাচল সীমান্তৱৰ্তী। যোৱাকালি যি বৰ্বৰ ঘটনা সংঘটিত হ'ল, বৃক্ষ ৰোপণ কৰিবলৈ যোৱা যি আচলতে লোকক অৰুণাচলী দুৰ্বৃত্তই গুলী কৰি যি আচলতে নিহত কৰিলে আৰু তাৰ পিছতে ৰাজ্যৰ সৰ্বত্ৰ সৃষ্টি হৈছে। এই মুহূৰ্তত পানবাৰী অঞ্চলত এক প্ৰতিবাদমুখৰ পৰিৱেশ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। এনেদৰে সাব্যস্ত কৰিছে প্ৰতিবাদ বিভিন্ন দল সংগঠনে, ৰাইজৰ দলৰ জাতীয় যুৱ বাহিনীকে প্ৰমুখ্য কৰি কংগ্ৰেছ দলৰ ধেমাজি জিলা প্ৰতিনিধিবৰ্গ, গোগামুখৰ প্ৰতিনিধিবৰ্গ আহি এই মুহূৰ্তত উপস্থিত হৈছে আৰু এনেদৰে আচলতে প্ৰতিবাদমুখৰ হৈ পৰা পৰিলক্ষিত হৈছে। বিভিন্ন প্ৰতিবাদী চৰকাৰ বিৰোধী শ্লোগানেৰে পানবাৰী যি অসম অৰুণাচল সীমান্তৱৰ্তী ঘটনাস্থলীত এক আচলতে উত্তেজনা তথা এক বিভিন্ন শ্লোগানেৰে এক আচলতে উত্তেজনাময় পৰিৱেশ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত মই দেখুৱাই আছোঁ এই মুহূৰ্তত মোৰ সৈতে ৰাইজৰ দলৰ যুৱ বাহিনীৰ কেন্দ্ৰীয় নেতা আছে। কি ক'ব, আজি আপোনালোকে এই স্থান পৰিদৰ্শন কৰি কি ক'ব? আজি ইয়াৰ এই যি যোৱাকালি যে 5 জুনত ঘটনা হৈছিলে, এই ঘটনাত আমি উপস্থিত হৈছোঁ। ৰাইজৰ দল আহিছে, আমাৰ কংগ্ৰেছৰ প্ৰতিনিধি দল আহিছে, ইয়াৰ পৰা বিজেপি চৰকাৰক অসিয়াই দিছোঁ, পেমা খাণ্ডুক অসিয়াই দিছোঁ। এই পেমা খাণ্ডু বিজেপিৰ যিগৰাকী অৰুণাচলৰ মন্ত্ৰী, একেতে অকল দুৰ্বৃত্তক ইয়াত ফাইনেন্স কৰে, অসমৰ মাটি অবৈধভাৱে বেদখল কৰাৰ কাৰ্যত লাগিছে। অৰুণাচল আৰক্ষী প্ৰশাসন একেলোকে দুৰ্বৃত্তক ফাইনেন্স কৰি এওঁলোকে তালিবান ষ্টাইলত আমাৰ অসমৰ মানুহ দুজনকৈ গুলীয়াই তালিবান ষ্টাইলত হত্যা কৰিছে। এয়া বিজেপি চৰকাৰৰ নমুনা। হিমন্ত বিশ্ব শৰ্মাৰ নেতাৰ পৰা অহা হিমন্ত বিশ্ব শৰ্মাই দিল্লীত গৈ নৰ্থ ইষ্টৰ লিডাৰ বুলি নিজকে দবদবাই থাকে, একেতৰ এই গৃহ ৰাজ্যতে কিন্তু আজি অসমীয়া অৰুণাচলীৰ বুকুত অৰুণাচলী গুলীয়াই গুলীয়াই তালিবান ষ্টাইলত মাৰিছে। এয়াই আমাৰ অসমীয়াৰ এই অৱস্থা। আৰু আপোনালোকে আজি দেখিছে প্ৰায় 1972 যিটো অৰুণাচলৰ অসমৰ যিটো বাউণ্ডাৰ সীমা, এই এক্টৰ মতে প্ৰায় এই সীমাৰ পৰা প্ৰায় 1000 হেক্টৰ ভূমি অৰুণাচলে দিনে দিনে দখল কৰি এই পৰ্যায় পালেগৈ। আৰু এই জুইকুৰা হুমি হুমি জ্বলি আছিলে, আমি প্ৰত্যাহ্বান জনাইছোঁ হিমন্ত বিশ্ব শৰ্মা, আপুনি অকল অকল টুলুঙা মন্তব্য নিদিব। কালি কি কৈছে, এয়া ভূমি বিবাদৰ কাৰণে আছে, ইয়াত ভূমি দখল কৰিবলৈ অহা নাই, ইয়াত মাটি দালাল কৰিব অহা নাই, এই আমাৰ অসমীয়া ৰাইজে এই আপোনালোকৰ ইয়াৰ মাটিতে বৃক্ষ ৰোপণ কৰিবলৈ গৈছে আৰু একে অসমৰ ভূমিত। আৰু কি কৰিছে অৰুণাচলে, আমাক গুলীয়াই গুলীয়াই মাৰিলে। আমি ধিক্কাৰ দিছোঁ এটাই কথা, আমি ৰাইজৰ দলে এটা স্পষ্টভাৱে উঠাই দিছোঁ, কালি যিসকল আমাৰ অসমীয়া মানুহ দুজনকৈ নিহত হ'ল কেনেধৰণে গুলীয়াইছে নহয়, আকৌ ইফালে গাড়ী দি চুচুৱাই নিছে বোলে, কিমান বৰ্বৰ। আমি নিজৰ ভূমিত আমি এটা কথা স্পষ্ট, আমি অসম চৰকাৰ আৰু অৰুণাচল চৰকাৰক দাবী জনাইছোঁ, দুজন ব্যক্তি নিহত হৈছে, এওঁলোকৰ পৰিয়ালত আমি ভোজ লৈছোঁ, একেলোকক কিন্তু 1 কোটি 1 কোটি টকা ক্ষতিপূৰণ দিব লাগিব আৰু আহতসকলক শুগ্ন চিকিৎসা প্ৰদান কৰক আৰু এই স্থানীয় নাগৰিকসকলক ইয়াত সুৰক্ষা প্ৰদান কৰাৰ কাৰণে চৰকাৰে যি প্ৰচেষ্টা ল'ব লাগে। আৰু এটা কথা, হিমন্ত বিশ্ব শৰ্মা যে দিল্লীত গৈ অসম আৰু আমাৰ অৰুণাচলৰ যিকে সীমা সমস্যাক লৈ গৃহ বিভাগত যি আলোচনা হৈছে, এই আলোচনা যে বুবেৰাঙত পৰিণত হৈছে এয়া স্পষ্ট হৈছে। মোৰ সৈতে এই মুহূৰ্তত ধেমাজি জিলা কংগ্ৰেছ কমিটিৰ সভাপতি আছে। কি ক'ব, আজি আপোনালোকে এই ঘটনাস্থল পৰিদৰ্শন? প্ৰথমে আমাৰ অৰুণাচলৰ ওচৰ দাঁতিকাষৰীয়া, অসমৰ দাঁতিকাষৰীয়া অৰুণাচলৰ মুখ্যমন্ত্ৰীক ধিক্কাৰ দিছোঁ প্ৰতিটো মুহূৰ্তে এই অঞ্চলত সীমাৰ বিবাদৰ লগত আমাৰ অসমৰ মানুহক
দুমাহৰ মূৰে মূৰে তিনিমাহৰ মূৰে মূৰে আহি তেখেতলোকে বন্দুক দেখুৱাই ভাবুকি দিয়ে আৰু দুই এজনক মাৰি আহিছে কিন্তু তেখেতলোক হুঁচিয়াৰ হোৱা নাই তেখেতলোকৰ যিবিলাক অবৈধ বন্দুক আছে যিবিলাক লাইচেন্স লগা বন্দুক আছে আজি লাইচেন্স লগা বন্দুকেৰে তেখেতক হত্যা কৰিলেহি নে অবৈধ বন্দুকেৰে হত্যা কৰিলে আজি 24 ঘণ্টা পাৰ হৈ গ'ল পাৰ হৈ যোৱা পৰ্যন্ত তেখেতলোকে লাইচেন্স লগা বন্দুকো সিজ কৰাৰ কোনো বাতৰি প্ৰকাশ কৰা নাই আজিলৈকে প্ৰকাশ কৰা নাই আকৌ মুখ্যমন্ত্ৰী জনে অসমৰ মুখ্যমন্ত্ৰী জনে কৈছে কি ভেঙুচালিয়ে বা মাটিৰ দখলিৰ ক্ষেত্ৰত গণ্ডগোল হোৱা বুলি কিন্তু আমাৰ বিক্ষোভন কৰিবলৈ আহিছিলে অসমৰ মানুহকেইটা আমাৰ মাটি যেটো অসমৰ মাটি আজি দেখিছে আপোনালোকে ইয়াৰ পৰা মনি নুপুৰা জেগা হৈ আছে পাহাৰটো আমি ইয়াৰ পৰা মনি নাপাওঁ চকুৰে মনি নাপাওঁ য'ত নেকি 30-40 কিলোমিটাৰ দূৰ দূৰত আহি কিন্তু অসমৰ সীমা মাটি অসমৰ মাটি তেখেতলোকে কাঢ়িবলৈ আহিছে আৰু অসমৰ মাটিত আমাৰ জন্মভূমিত তেখেতলোকে আহি ঘৰে ঘৰৰ ভিতৰত গুলিয়াই মাৰিছেহি এইকাৰণে ধিক্কাৰ দিছোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি এই সীমাৰ ক্ষেত্ৰত আৰু অবৈধৰ বন্দুকৰ ক্ষেত্ৰত তৎকালীনভাৱে ব্যৱস্থা লওক নহ'লে কিন্তু ইয়াত ৰণুৱাৰ লাইন আয়াত লাচিত আছে লাচিত হৈ আমি থিয় দিবলৈ বাধ্যতা থাকিম মোৰ সৈতে অন্যান্য লোক আছে কৃষক মুক্তিৰ নেতৃবৃন্দ আছে কি ক'ব এই ঘটনাক লৈ যিহেতু বিবাদমান এই যি অসম অৰুণাচল সীমা সমস্যাক লৈ এক চুক্তি স্বাক্ষৰ হৈছিল আৰু এই চুক্তি স্বাক্ষৰ হোৱাৰ পিছতে আচলতে ইয়াত কেইবাটাও ঘটনা সংঘটিত হৈ গ'ল সীমা বিবাদক লৈ শেহতীয়াকৈ দুজন অসমীয়া লোক নিহত হ'বলগীয়া হৈছে কি ক'ব হয় এইটো সন্দৰ্ভত আমি ক'বলৈ যাওঁ যে অসম চৰকাৰে এইটো এটা নমুনা হিচাপে চুক্তি কৰিছে যে এই সমস্যাটো আজি 2019 চনৰ পৰা একেৰাহে আন্দোলনটো চলি আছে গতিকে অসম চৰকাৰে এনে নিজৰ মানে কিবা গা হেৰুৱা মন্তব্য দি পেলাই চুক্তি কৰিলে নহ'ব যে ইয়াত অসমৰ জনসাধাৰণে যদি অসমৰ মাটিত নিৰাপত্তা নাই যে এখেতসকলে কৈছে যে আমি অসমৰ মাটি 1 ইঞ্চি অৰুণাচলক দিয়াত নহ'ব কিন্তু আজি চাওক 1972 যিটো ষ্টেট বাউণ্ডাৰীৰ তথ্যমতে আমি 1000 হেক্টৰ ভূমি অৰুণাচলৰ কবলত আছে 2007 আৰু 2008ত ক্ষতিপূৰণ NSPCৰ ক্ষতিপূৰণমূলকভাৱে 500 হেক্টৰ ভূমি ইয়াত বননীকৰণ কৰিছিলে এইখন এৰিয়াত আজি এইখন হেৰিয়াত কালি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আমাৰ চুবুৰীয়া ৰাইজে আমাক আক্ৰমণ নকৰে আমিহে বোলে একেসকলে আক্ৰমণ কৰিছোঁ গতিকে এনেকৈ ঘৃণনীয় মন্তব্য দিছে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া মই ইয়াৰ পৰা সকীয়নি দিছোঁ যে আপুনি যদি অসম চৰকাৰখন চলাব নোৱাৰে আপুনি পদত্যাগ কৰক হয় এনেদৰে আচলতে যি পানবাৰী অঞ্চল এই পানবাৰী অঞ্চলত বৰ্তমানেও চেপা উত্তেজনা বিৰাজ কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত যিহেতু কংগ্ৰেছ আৰু ৰাইজৰ দলৰ যুৱ বাহিনীৰ এটি সজাতি দলে আহি ইয়াত ঘটনাস্থল পৰিদৰ্শন কৰিছে মই কেমেৰা পাৰ্চন বিদ্যুৎ সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এনেদৰে অসম আৰক্ষীয়ে যি অস্থায়ী শিবিৰ এই শিবিৰ স্থাপন কৰা পৰিলক্ষিত হৈছে আৰু আনফালে এক শিৱ মন্দিৰ নিৰ্মাণ কৰিছিল কিছুদিন পূৰ্বে এই শিৱ মন্দিৰটো অৰুণাচলী দুৰ্বৃত্তই ভাঙি পেলোৱা পৰিলক্ষিত হৈছে আৰু কালিৰ দিনটোত আচলতে বিশ্ব পৰিৱেশ দিৱসৰ যি গছপুলি ৰোপণৰ বাবে আহিছিল অসমীয়া লোক আৰু সেই তাৰ মাজৰে দুজন ব্যক্তি আচলতে অৰুণাচলী দুৰ্বৃত্তই গুলিয়াই নিহত কৰা ঘটনাক লৈ সমগ্ৰ ৰাজ্যতে এতিয়া সৃষ্টি হৈছে প্ৰতিক্ৰিয়া আৰু বৰ্তমানে এই পানবাৰী অঞ্চল তথা গোগামুখ ধেমাজি অঞ্চলত চেপা উত্তেজনাই বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই যি পানবাৰী অঞ্চলৰ অসম অৰুণাচল সীমান্তৱৰ্তী পানবাৰী অঞ্চলৰ শেহতীয়া পৰিৱেশ পৰিস্থিতি প্ৰথম খবৰ দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিলোঁ হয় আমি যোৱাকালি যি বৰ্বৰ আক্ৰমণ আমাৰ অসমৰ মাটিত আহি অৰুণাচলে যি ৰকমৰ আমাৰ দুজন নিৰীহ লোকক হত্যা কৰিলে সেইটোক লৈ আমি পৰিদৰ্শন কৰিব আহি ইয়াতে আহি দেখিলোঁ কি এনেকুৱা এটা পৰিৱেশ মানে ইমান এটা নিজান পৰিৱেশ এই মাটিটো লৈ ইমান বিতৰ্ক চলি আছে আমাৰ কিহৰ কাৰণে বিতৰ্ক ইমান চলাব লগা হৈছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি জানিব লাগে যে যোৱাকালি এটা পৰিৱেশ দিৱস বিশ্ব পৰিৱেশ দিব গতিকে পৰিৱেশ দিব তাত গছ ৰোপণ কৰিব অহাতে একো অপৰাধ নহয় গছ থাকিলেহে আমাৰ অৰণ্য মানৱ আমাৰ শ্ৰদ্ধাৰ যাদৱ পায়েং ডাঙৰীয়াই কৈছিলে গছ থাকিলে মানুহ থাকিব গতিকে লৈ গছ থাকিবলৈ মানুহ থাকিব সেই পন্থাকে অৱলম্বন কৰি আমাৰ নিয়াৰে স্থানীয় ব্যক্তি কেইগৰাকীয়ে গছ ৰোপণ কৰিব আহিছিলে সেই গছ ৰোপণ কৰিব অহাত একো তেওঁলোকে মাটি দখল কৰিব অহা নাই নহয় গছ থাকিলে মানুহ থাকিব বুলি তেওঁলোকে গছ ৰোপণ কৰি পৰিৱেশ দিৱস হিচাপে গছ ৰোপণ কৰিব আহিছিলে সেইটোক লৈ তেওঁলোকে বেলেগ এটা প্ৰচাৰ চলাই কি ইয়াতে মাটি দখল কৰিব আহিছে অসমৰ মানুহে
নোৱাৰে কিন্তু এটো একচুয়ালি অসমৰ মাটিয়ে হয় এটো অৰুণাচলৰ মাটি কোনো পৰতে হ'ব নোৱাৰে ইয়াৰ পৰা আৰু বহুত ভিতৰলৈকে এটো অসমৰ মাটি হয় এই অসমৰ মাটিৰ ওপৰত আজি অসমীয়াৰ অধিকাৰ নাই তেতিয়াহলে কি কি স্বার্থত আমি জীয়াই থকাৰ অধিকাৰ নাই কিয়া গৈছে এই বিজেপি গৱৰ্ণমেণ্টক ইয়াৰ পৰা আমি তীব্ৰভাৱে গৰিহণা দিছো আপোনালোকে এনেকৈ আমাৰ অসমৰ মানুহক নিৰীভাৱে হত্যা কৰাৰ পৰা বন্ধ কৰি ৰাখি আপোনালোকে অতি শীঘ্ৰে এই সীমা বিবাদ তথা আমাৰ এই মাটিৰ যিটো ভূমিৰ বিবাদ এই বিবাদটো অতি শীঘ্ৰে সমাধান কৰি আপোনালোকে উচিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি আপোনালোকৰ জৰিয়তে আমি তীব্ৰভাৱে গৰিহণা জনাইছোঁ।